নির্বাচনমুখী অসমৰ বাবে এটা গুৰুত্বপূৰ্ণ খবৰ। কাইলৈ দিনটোতেই নিৰ্ধাৰণ হ'ব অসম সহ 5 ৰাজ্যৰ নিৰ্বাচনৰ তাৰিখ। কেতিয়া অসমত নিৰ্বাচন অনুষ্ঠিত হ'ব, অসমৰ সৈতে 5 ৰাজ্যত কেতিয়া নিৰ্বাচন অনুষ্ঠিত হ'ব, কাইলৈ ভাৰতৰ নিৰ্বাচন আয়োগে চূড়ান্ত সিদ্ধান্ত গ্ৰহণ কৰিব আৰু ইয়াৰ বাবে ভাৰতৰ নিৰ্বাচন আয়োগে বিশেষ বৈঠকৰ আয়োজন কৰিছে। নতুন দিল্লীত নিৰ্বাচন আয়োগৰ এই বৈঠক অনুষ্ঠিত হ'ব। নিৰ্বাচন আয়োগৰ মুখ্য নিৰ্বাচন আয়ুক্ত আৰু তেওঁৰ সৈতে 2জন আয়ুক্ত উপস্থিত থাকিব আৰু এই আয়ুক্তসকলৰ বৈঠকতে অন্যান্য বিষয়বোৰ ইয়াৰ বৈঠকতেই 5খন ৰাজ্যৰ নিৰ্বাচনৰ তাৰিখ সন্দৰ্ভত সিদ্ধান্ত গ্ৰহণ কৰা হ'ব। ইতিপূৰ্বে অসম ভ্ৰমণ কৰি উভতি গৈছে নিৰ্বাচন আয়োগৰ ডাইৰেক্টৰ জেনেৰেল, তেওঁ উভতি গৈছে দেবেন্দ্ৰ শৰ্মা। তেওঁ ইতিমধ্যে অসম চৰকাৰৰ বিষয়ববীয়া, আৰক্ষীৰ বিষয়ববীয়া, CBI, ED, এনফৰ্চমেণ্ট ডাইৰেক্টৰেটকে ধৰি বিভিন্ন বিষয়ববীয়াসকলৰ সৈতে আলোচনাত বহি উভতি গৈছে। তাৰ পূৰ্বে অসমলৈ নিৰ্বাচন আয়োগৰ প্ৰতিনিধিৰ দল আহিছিল আৰু তেওঁলোকে নিৰ্বাচন সন্দৰ্ভত বিভিন্ন প্ৰস্তুতি তদাৰক কৰিছিল আৰু তাৰ পাছতে ভিডিঅ' কনফাৰেন্সৰ যোগে উপায়ুক্ত, আৰক্ষী অধীক্ষক ইত্যাদিসকলৰ সৈতে কথা বতৰা পাতিছিল। ইতিমধ্যে নিৰ্বাচন আয়োগে অসমত নিৰ্বাচনী ডিপ্লয়মেণ্টৰ কাৰণে অতিৰিক্ত নিৰাপত্তা বাহিনী প্ৰেৰণ কৰিবৰ কাৰণে সিদ্ধান্ত লৈছে। প্ৰায় 4,000 অতিৰিক্ত নিৰাপত্তা বাহিনী অসম অভিমুখে ৰাওনা হ'ব অনাগত দিনসমূহত আৰু 4,000 অতিৰিক্ত নিৰাপত্তাৰক্ষী আহিব আৰু এই সময়ছোৱাতে ভাৰতৰ নিৰ্বাচন আয়োগে কাইলৈ এই বৃহৎ সিদ্ধান্ত গ্ৰহণ কৰিব। অসম, কেৰালা, তামিলনাডুকে ধৰি 4খন পশ্চিমবংগৰ 4খন ৰাজ্যৰ যি নিৰ্বাচন, গুৰুত্বপূৰ্ণ নিৰ্বাচন, ভাৰতৰ ৰাজনীতিৰ বাবে এই নিৰ্বাচনসমূহ অতি গুৰুত্বপূৰ্ণ। অসমৰ নিৰ্বাচনে উত্তৰ পূৰ্বাঞ্চলত BJP নে BJP বিৰোধী এই সিদ্ধান্ত ল'ব। ঠিক তেনেদৰে পশ্চিমবংগ এখন নিৰ্ণায়ক যুঁজত অৱতীৰ্ণ হ'বলৈ গৈ আছে তৃণমূল কংগ্ৰেছ আৰু BJP। এনেদৰেই তামিলনাডু অত্যন্ত গুৰুত্বপূৰ্ণ, কেৰালা অত্যন্ত গুৰুত্বপূৰ্ণ। এই যি নিৰ্বাচনৰ তাৰিখ, এই তাৰিখত লৈ ইতিমধ্যে উদ্বিগ্নতাৰ সৃষ্টি হৈছে। অসমত শাসকীয় BJP দলে নিৰ্বাচন আয়োগক দাবী জনাইছে 2টা পৰ্যায়ৰ নিৰ্বাচন অসমত বিহুৰ আগত অনুষ্ঠিত হ'ব লাগে, অৰ্থাৎ 14 এপ্ৰিলৰ আগত অনুষ্ঠিত হ'ব লাগে আৰু 1টা পৰ্যায়ৰ বিহুৰ পিছত অনুষ্ঠিত হ'ব লাগে। 3টা পৰ্যায়ৰ নিৰ্বাচন অসমত অনুষ্ঠিত হ'ব লাগে, এয়া ৰাজ্যিক BJPয়ে দাবী জনাইছিল। আৰু কেৰালাত দেখিবলৈ পোৱা গৈছে তেওঁলোকে 15 এপ্ৰিলৰ আগতে নিৰ্বাচন নাপাতিবলৈ, তাত যি চাৰ্চসমূহ আছে, গীৰ্জাসমূহ আছে, তাৰ সন্মিলনে তেওঁলোকক আহ্বান জনাইছিল, কিয়নো কেইবাটাও খ্ৰীষ্টানসকলৰ ধৰ্মীয় উৎসৱ, শুভ দিন এইকেইটা দিনতে পৰে, তেওঁলোকে আহ্বান জনাইছিল। সেইবোৰ বিষয়ে সকলো বিবেচনা কৰি নিৰ্বাচনৰ তাৰিখ ঘোষণা কৰিব। পশ্চিমবংগৰ নিৰ্বাচনৰ বাবে অতিৰিক্ত নিৰাপত্তাৰক্ষীৰ প্ৰয়োজন হ'ব, সেই বিষয়টো নিৰ্বাচন আয়োগৰ বাবে অত্যন্ত গুৰুত্বপূৰ্ণ কথা। এই সকলো মিলি কোনখন ৰাজ্যত কেতিয়া নিৰ্বাচন অনুষ্ঠিত হ'ব, অসমত কেতিয়া নিৰ্বাচন অনুষ্ঠিত হ'ব, কেইটা পৰ্যায়ত নিৰ্বাচন অনুষ্ঠিত হ'ব, তাৰ পূৰ্বে অধিসূচনা কেতিয়া জাৰি কৰা হ'ব আৰু কেতিয়া সেই দিনটো আহিব যিদিনা ভোটগণনা দেশজুৰি আৰম্ভ হ'ব আৰু ভোটগণনা কেতিয়াৰ ভিতৰত শেষ কৰিব লাগিব, এই সকলো সিদ্ধান্ত কাইলৈ গ্ৰহণ হ'ব। কাইলৈ নিৰ্বাচন আয়োগৰ গুৰুত্বপূৰ্ণ বৈঠক। ভাৰতৰ নিৰ্বাচন আয়োগ চূড়ান্ত কৰিব 5খন ৰাজ্যৰ নিৰ্বাচনৰ তাৰিখ। দিল্লীত এই বৈঠকৰ আয়োজন কৰিছে, কিন্তু কাইলৈ নিৰ্বাচনৰ তাৰিখ চূড়ান্ত কৰিলেও আমি বা ৰাইজে কাইলৈ গম পোৱাৰ সম্ভাৱনা ক্ষীণ, কিয়নো নিৰ্বাচনৰ তাৰিখ ঘোষণা কৰাৰ বাবে তেওঁলোকে বিশেষ সংবাদমেলৰ আয়োজন কৰে য'ত মুখ্য নিৰ্বাচন আয়ুক্ত আৰু 2জন নিৰ্বাচন আয়ুক্ত উপস্থিত থাকে। তেওঁলোকে সংবাদমেলৰ জৰিয়তেহে তাৰিখ ঘোষণা কৰে। সেই সংবাদমেলখন কাইলৈ যে হ'ব তাৰ কোনো সম্ভাৱনা নাই। সংবাদমেলখন কেতিয়াবা দিন চূড়ান্ত কৰাৰ 4-5 দিনৰ পিছতো হয়। আশা কৰা হৈছে যে আগন্তুক 6-7 দিনৰ ভিতৰতে নিৰ্বাচনৰ ঘোষণা হ'ব, কিন্তু কাইলৈকে যে নিৰ্বাচনৰ দিনটো ঘোষণা কৰিব অৰ্থাৎ ৰাজহুৱা কৰিব সেইটো নহয়, কিন্তু কাইলৈ চূড়ান্ত কৰিব। দিল্লীত এই বৈঠক অনুষ্ঠিত হ'ব, এই বৈঠকে তাৰিখ, সকলো ধৰণৰ ভোটৰ কেতিয়া অধিসূচনা জাৰি হ'বৰ পৰা আৰম্ভ কৰি ভোট গণনা কেতিয়া হ'বলৈকে সকলো ধৰণৰ দিন, বাৰ, তাৰিখ নিৰ্ধাৰণ কৰিব।